साथियों, कोरोना की वैक्सीन जब भी आएगी वो जल्द से जल्द प्रत्येक भारतीय तक कैसे पहुंचे इसके लिए भी सरकार की तैयारी जारी है। एक एक नागरिक तक वैक्सीन पहुंचे इसके लिए तेजी से काम हो रहा है। नमस्कार, मैं पार्थ, आपके सहायता से स्पॉटलाइट नॉर्थ ईस्ट। ब्रिटेनर स्वास्थ্য মন্ত্ৰালয়ে যোৱা 2 ডিচেম্বৰ তাৰিখে ঘোষণা কৰিছিল যে অহা সপ্তাহৰ পৰা দেশৰ জনগণক প্ৰদান কৰা হ'ব কৰোনাৰ ভেকচিন। ভেকচিন প্ৰদান কৰিবলৈ ওলোৱা বিশ্বৰ প্ৰথমখন দেশ হিচাপে পৰিগণিত হোৱা ব্ৰিটেনৰ প্ৰথম পৰ্যায়ত 800,000 ড'জ প্ৰদান কৰা হ'ব। বৰিছ জনছন নেতৃত্বাধীন ব্ৰিটেইন চৰকাৰে লোৱা এই পদক্ষেপৰ পিছতে 2 ডিচেম্বৰ তাৰিখে সন্ধিয়া ৰাছিয়াৰ প্ৰেছিডেণ্ট ভ্লাডিমিৰ পুটিনেও ঘোষণা কৰিলে যে অহা সপ্তাহৰ পৰাই ৰাছিয়াতো জনতাই লাভ কৰিব কৰোনাৰ ভেকচিন। এতিয়া আমি যদি ভাৰতীয় প্ৰেক্ষাপটলৈ মন কৰোঁ, এতিয়ালৈকে ভাৰতত মুঠ আক্ৰান্তৰ সংখ্যা প্ৰায় 9.6 মিলিয়ন, মৃতকৰ সংখ্যা প্ৰায় 1,40,000, ইয়াৰ আৰোগ্য হৈছে প্ৰায় 9 মিলিয়ন। শেহতীয়াকৈ নৱেম্বৰ 28 তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোভিড ভেকচিন পৰীক্ষা নিৰীক্ষা চলি থকা আহমেদাবাদ, পুনে আৰু হায়দৰাবাদৰ 3টা বিজ্ঞানাগাৰ পৰিদৰ্শন কৰি সমগ্ৰ প্ৰক্ৰিয়াৰ অগ্ৰগতিৰ বুজ লোৱা দেখা গ'ল। কোভিড ভেকচিন আৰু ভাৰতৰ ইয়াৰ উপলব্ধতা সন্দৰ্ভত ডিচেম্বৰ 3 তাৰিখে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ৰাহুল গান্ধীয়ে এক টুইটযোগে প্ৰশ্নৰ অৱতাৰণা কৰিছিল। উল্লেখ্য যে ইকনমিক টাইমছৰে হোৱা সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীক আশ্বাস দিছিল এই বুলি যে ভেকচিনৰ উপলব্ধতা নিশ্চিত হ'লেই প্ৰতিজন ভাৰতীয় লাভ কৰিব ভেকচিন। সাথিয়ং, কৰোনা কি ভেকচিন জব ভি আয়েগি ৱো জল্দ সে জল্দ প্ৰত্যেক ভাৰতীয় তক কেছে পহঁচে ইছকে লিয়ে ভি সৰকাৰ কি তৈয়াৰী জাৰি হে। एक एक नागरिक तक वैक्सीन पहुंचे इसके लिए तेजी से काम हो रहा है। কিছুদিন আগতে ভাৰতৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বিহাৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযানত বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰত মুকলি কৰি উল্লেখ কৰিছিল যে ক্ষমতালৈ আহিলেই বিহাৰৰ প্ৰতিজন লোকে লাভ কৰিব বিনামূলীয়া ভেকচিন। এই মন্তব্যৰ পিছতে বিভিন্ন স্তৰত লোকৰ পৰা সমালোচনা সন্মুখীন হৈছিল বিত্তমন্ত্ৰীগৰাকী। প্ৰশ্ন উঠিছিল, কেৱল ৰাজনৈতিক মুনাফাৰ বাবেই কোভিড ভেকচিনৰ দৰে স্পৰ্শকাতৰ বিষয় এটা নিৰ্বাচনী ইস্তাহাৰৰ ইছ্যু কৰা হৈছে নেকি? আৰু ইয়াৰ মাজতেই যোৱা 1 ডিচেম্বৰ তাৰিখে কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য সচিব ৰাজেশ ভূষণে সংবাদমেল সম্বোধন কৰি পোহৰলৈ আনিছিল যে প্ৰতিজন নাগৰিকৰ কাৰণে ভেকচিন বিতৰণ সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এতিয়ালৈকে স্পষ্টভাৱে অহা নাই কোনো ধৰণৰ নিশ্চয়তা। ইফালে নৱেম্বৰ 29 তাৰিখে কোভিচিল্ড নামৰ ভেকচিন নিৰ্মাণত নিয়োজিত পুনেস্থিত ছেৰাম ইনষ্টিটিউটে চেন্নাইৰ এজন 40 বছৰীয়া ব্যক্তিৰ ওপৰত কৰিছিল প্ৰতিষেধকৰ এখন পৰীক্ষা, কিন্তু হিতে বিপৰীত হোৱা বা ব্যক্তিজনৰ দেহত আন আন পাৰ্শ্বক্ৰিয়া হোৱাৰ দৰে ঘটনাহে দেখা দিছিল এইখন পৰীক্ষাত। আৰু ইয়াৰ পিছতেই দুয়োপক্ষৰ মাজতে আৰম্ভ হৈছিল অভিযোগ প্ৰতি অভিযোগ। এনেদৰে এতিয়া ভাৰতবৰ্ষত চৰম অনিশ্চয়তাৰ মাজেৰে গতি কৰিছে কোভিড ভেকচিনৰ উপলব্ধতাৰ বিষয়টো। যি সময়ত আন আন দেশসমূহে ঘোষণা কৰি আছে ভেকচিন প্ৰদানৰ দিন, তেনে সময়তে ভাৰতত ভেকচিন উপলব্ধ হোৱাৰ বিষয়টো কেৱল সীমাবদ্ধ হৈ আছে নিৰ্বাচনী সভাসমূহৰ ভাষণতহে। এনেকৈ চলি থাকিলে অনাগত দিনসমূহত নিৰ্বাচনৰ প্ৰসংগ আঁতৰি গ'লেই ক'ৰবাত ভেকচিনৰ বিষয়টোহে কথাৰ ফুলজাৰিৰ মাজত হেৰাই যায় নেকি, তাক লৈ এতিয়া চিন্তাম্বিত হৈছে দেশৰ প্ৰতিগৰাকী ব্যক্তি। ধন্যবাদ।